পাখি কটা যাব আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজি সন্ধিয়া চাৰে পাঁচ বজাত এক বৈঠকত মানে এইটো আলোচনা হ'ব আৰু মই কৈ দিছোঁ দেই ভিডিঅ'টো মই আগদিনাখনেই বনাইছোঁ যিহেতু আৰু এতিয়াও কিন্তু চাৰে চাৰিটাহে বাজিছে কাৰণ চাৰে পাঁচটাত তেওঁলোকৰ বৈঠক হ'ব কাৰণ মুখ্যমন্ত্ৰী বহুতবাৰ অহা যোৱা কৰিছে নৰেন্দ্ৰ মোদীক লগ কৰিবৰ কাৰণে কিন্তু তেওঁ লগ কৰিব পৰা নাই আৰু নৰেন্দ্ৰ মোদীয়ে লগো দিয়া নাই আৰু ইতিমধ্যে আজি চাৰে পাঁচ বজাত তেওঁলোকৰ গুৰুত্বপূৰ্ণ এখন বৈঠক আছে আৰু কি হয় নহয় আপোনালোকে সকলোখিনি গমেই পাব আৰু বহুতে ভাল পাইছে এইটো কথা শুনি পেলাই আৰু বহুতে বেয়াও পাইছে আৰু যিসকলে বেয়া পাইছে তাৰে দুটা মই আপোনালোকক কওঁ শুনকচোন মই কালি যিহেতু এটা মুখ্যমন্ত্ৰী সলনি হ'ব বুলি বুলি ভিডিঅ' দিছিলোঁ আৰু সেই ভিডিঅ'টোত মোক কি কৈছে জানেনে তই বোলে এইবিলাক কথা ক'ত গম পাৱ বোলে মিছা কথা কিছুমান বুলি ক'লে মই তেতিয়া তেওঁলোকক উত্তৰটো হাঁহি মাৰিয়ে দি থৈ দিলোঁ নেকি পাহৰিছোঁ তাৰপিছত আৰু এজনে কৈছে আপুনি এইবিলাক ক'ত পায় আপোনাৰ তাতে আহে নেকি এনেকৈ কিছুমান কৈছে এতিয়া মই কৈছোঁ শুনক মই যে মোবাইলটোত ফাল্টো বজৰুৱা কিছুমান বস্তু চাই নাথাকোঁ মই দেশৰ উন্নতি হোৱা ৰাইজৰ কি দুখ দুৰ্দৰ্শা এইবিলাক নিউজে মই চাওঁ কোনে ক'ত দুৰ্নীতি কৰিছে মই সেইবিলাক চাওঁ কোনে হাগিছে কোনে পাতিছে কাৰোবাৰ ঘৰত বহি লৈ মই লোকৰ আলোচনা কৰা সেইবিলাক মই খবৰ নাৰাখোঁ দেই গতিকে মই তামোল পাণৰ জুতিলৈ সেইবিলাক খবৰ ৰাখি থকা মানুহ নহয় মই দেশ দুনিয়াই খবৰহে ৰাখোঁ মানে তাকো নিউজত পোৱা আৰু মোৰ তাত মোৰ ফেচবুক খুলিলে বা কিবা খুলিলে অকল মোৰ তাত নিউজহে পাব গতিকে আপোনালোকক মই কৈ দিলোঁ এই কমেণ্টকেইটা উত্তৰটো মই এনেকৈয়ে দি দিলোঁ আৰু ইয়াতকৈ বেলেগকৈ দিব লাগিব বুলি মই নাভাবোঁ কাৰণ তেওঁলোকে বোলে গমেই পোৱা নাই গতিকে তেওঁলোকে কি চাই গম পাইছে নহয় ইনষ্টাগ্ৰামত তেওঁলোকে উলংঘ ভিডিঅ' চাই আৰু সেইকাৰণে এইবিলাক তেওঁলোকৰ তাত নাহেই যোনে যাক পায় বোলে ভালে পায় ভালক জাবৰে পাই খালক তেওঁলোক জাব্ৰা যেতিয়া তেওঁলোকৰ ওচৰলৈ জাব্ৰা নিউজবিলাকেই আহিব বা জাব্ৰা ভিডিঅ'বিলাকেই আহিব গতিকে মোৰ তাত তেনেকুৱা ভিডিঅ' নাহে আৰু মোৰ তাত মোৰ দেশ দুনিয়াই ভিডিঅ'হে আহে আৰু তাতে মই পাইছিলোঁ আপোনালোকক ক'লোৱে আজি চাৰে পাঁচ বজাত আহিব মানে বৈঠকত মিলিত হ'ব নৰেন্দ্ৰ মোদীৰ লগত আমাৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু এখন মানে গুৰুত্বপূৰ্ণ বৈঠক আৰু তাতেই আলোচনা সকলো এতিয়া তাৰ মাজতে আপোনালোকক কওঁ শুনক পবিত্ৰ মাগেৰীকাক পতা কথা কৈছিলে পিজু হাজৰিকাক পতা কথা কৈছিলে মই তাৰ আগৰ ভিডিঅ'টোত আপোনালোকক কৈছোৱেই কিন্তু সকলোখিনি ওফৰাই এতিয়া মানে নহ'ব আৰু কিছুমান দুমুখীয়া সাংবাদিকে কৈছে যে এইটো একদম মিছা কথা নহয় বুলি কৈছে আৰু দুমুখীয়া সাংবাদিকজন কোন মই আপোনালোকক ক'ম নোকোৱাকৈ নাথাকোঁ ভিডিঅ'টো শেষলৈ ক'ম আৰু দেখে দুমুখীয়া সাংবাদিকজনৰ পৰাই মই কিছু কথা আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আৰু তেওঁ বহুতখিনি কথা কয় নোকোৱা নহয় কিন্তু বহুতে কয় যে এইজন দুমুখীয়া এইজনৰ কথা কিয় কয় কিন্তু মই ক'বলৈ বাধ্য কাৰণ দুমুখীয়া হ'লেও মানে এই মানুহজনে কিছুমান আপোনালোকে নিজে মই যেতিয়া কথাখিনি কৈ দিম আপোনালোকে বুজি পাব চশমা জোনালৈ আকৌ নেদেখিম দেই নহ'লে এনেও মোক মানুহে কানি কানি কয় আৰু ভুলকৈ পঢ়িলে আৰু কিবা উল্টা পোল্টা ক'ব গতিকে মই আপোনালোকক কৈ দিছোঁ শুনক অসম মুখ্যমন্ত্ৰীয়ে আসন হেৰুৱাব হেৰুৱাব হিমন্ত বিশ্বই সেইটো কথা কৈ ল'লে আমাৰ দুমুখীয়া সাংবাদিকজনে তাৰপিছত আহি গ'ল দেই মই কৈছোঁ শুনক অসমৰ মুখ্যমন্ত্ৰী সলনি হ'ব যোৱা নিশাৰে পৰা সামাজিক মাধ্যমত এইটো কথা ব্যাপক হাৰত মানে প্ৰচাৰ হৈ আছে কিন্তু তেওঁ লাষ্টত আকৌ বেলেগ এটা কথাহে কৈ দিলে দেই তৎপৰ হৈ পৰিছে একাংশ প'ৰ্টেল আৰু দুই এটা প'ৰ্টেল পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব সেয়াও লিখি দিছে যোৱা নিশা পৰ্যন্ত সামাজিক মাধ্যমত কোৱা হৈছিল হিমন্ত বিশ্ব শৰ্মাৰ স্থানত মুখ্যমন্ত্ৰী হ'ব পবিত্ৰ মাঘেৰিটা এইটো যে কোনো কাৰণতে সম্ভৱ নহয় পবিত্ৰ মাঘেৰিতা কোনো কাৰণতে সম্ভৱ নহয় কাৰণ পবিত্ৰ মাঘেৰিটাৰ মানে কি বুলি ক'ম আৰু গম পাইছেই নহয় তেওঁ ক'ৰ পৰা আহি কি কি পৰ্যায় পাইছেহি জুবিন গাৰ্গৰ মানে নেগুৰত ধৰি পেলাই তেওঁ আহি এতিয়া এই পৰ্যায় আৰু এতিয়া কি কয় হেৰি তেওঁ মানে চাফাই দিবলৈ যায় শ্যাম কান্দুৱে হত্যা কৰা দেখিছিলনে শেখৰে হত্যা কৰা দেখিছিলে নে সিদ্ধাৰ্থ হত্যা কৰা দেখিছিলে নে আপোনালোকে হয়তো নিউজবিলাক পাই আছে গতিকে এইজনক বাৰু আমি মুখ্যমন্ত্ৰী পাতিলে তেওঁ আমাৰ ৰাইজৰ কথা কিমান চিন্তা কৰিব আপোনালোকে কওকচোন তেওঁক আৰু মুখ্যমন্ত্ৰীয়ে জাক জাক নিৰ্বাচন কৰিছে পীযু হাজৰিকা পীযু হাজৰিকাক বাৰু কোনোবাই মুখ্যমন্ত্ৰী পাতিবনে এতিয়া মানে বিজেপিৰ ভিতৰতে হৈছে দুটা ভাগ আৰু এটা ভাগে টানিছে সৰ্বানন্দ সোণোৱাল আমিও টানিছোঁ কিন্তু দেই অইনৰ কথা নাজানো কিন্তু ময়ো কওঁ যে সৰ্বানন্দ সোণোৱালে ইয়াৰ হেৰিত মানে মানে যোগ্য বুলি ভাবোঁ কাৰণ গহীন গম্ভীৰৰ পৰা আদি কৰি যোগ্য বুলি ভাবোঁ বাকী চোৰাৰবিলাক ভিতৰুৱা কথা এইবিলাক আমাক দৰকাৰ নাই মুঠতে তেওঁকে গ্ৰহণযোগ্য বুলি ভাবোঁ আৰু তেওঁ বেয়া পোৱা এটা কাৰণ আছিলে কি বেয়া পাইছিলোঁ মই ইয়াৰ আগতেও কিছুমান ভিডিঅ' মই দিছিলোঁ বেয়া পোৱা কাৰণটো হ'ল কি তেওঁক ৰাইজে ইমান মানে বিশ্বাস কৰি পেলাই মুখ্যমন্ত্ৰী আসনখন দিছিলে আৰু তেওঁ কাৰ চক্ৰান্তত কি চক্ৰান্তত পৰি পেলাই তেওঁ নিজৰ আসনখন মুখ্যমন্ত্ৰী দিলে সেই কথাটোহে হৈ থাকিলে ৰহস্যজনক গতিকে আকৌ বিচাৰিছে যেতিয়া তেনেকুৱা মানুহ মানে বেলেগ আৰু মানুহ নাই সেই সৰ্বানন্দ সোণোৱালকে যদি মুখ্যমন্ত্ৰী পাতে সেইটো বহুত ভাল হ'ব মোৰ সেইটো আপোনালোকৰ মনত কি ভাৱ কাক দিব লাগে আপোনালোকে ক'বচোন মই কৰিছোঁ শুনক আপোনালোকে নিজেই এই যোগেন মোহন কিবা মোহনৰ কথাটো মই বাদেই দিছোঁ পবিত্ৰ মাগেৰিকা পিযুজ হাজৰিকা যোগেন মোহন আৰু সৰ্বানন্দ সোণোৱাল তাৰপিছত তাৰ ভিতৰত আপোনালোকে বাৰু কাক যোগ্য বুলি ভাবে কওকচোন মোৰ মতে কিন্তু এইখিনি সকলোৰে ভিতৰত মই সৰ্বানন্দকে মানে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকে যোগ্য বুলি ভাবোঁ আৰু এতিয়া কিছুমান কথা এনেকৈ কওঁ আৰু এটা কৈছে এইবাৰ কোৱা হৈছে হিমন্ত বিশ্ব শৰ্মাৰ স্থানত মুখ্যমন্ত্ৰীক নিযুক্তি দিয়া হ'ব যোগেন মোহনক আন একাংশ এনেধৰণৰ প্ৰচাৰ চলাই আছে হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী আসনত থাকিব যদিও কেন্দ্ৰই এজন উপ মুখ্যমন্ত্ৰী নিযুক্তি দিব অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মাৰ ক্ষমতা কৰ্তন কৰা হ'ব উপ মুখ্যমন্ত্ৰী আপোনালোকে ক'ব দেই উপ মুখ্যমন্ত্ৰী দিলেও বাৰু এই হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীক কোনোবাই বাৰু কিবা কৰিব পাৰিবনে ছয় দেখিছেনে মানে জেঠীটোৱে মই ভিডিঅ'টো বনাই থাকোঁতে কেনেকৈ কৈছে কাৰণ আমাৰ মুখ্যমন্ত্ৰী হ'ল সৰ্বগুণী আৰু তেওঁ আইন আদালত কাৰো কথা গুৰু গোসাঁইৰ কথা তেওঁ নামানে তেওঁ নিজৰ মাজতে নিজেই তেওঁ একদম মই বৰ সেই ভাৱটো গতিকে মুখ্যমন্ত্ৰীয়ে উপ মুখ্যমন্ত্ৰী পাতিলেও বাৰু তেওঁ কথা শুনিব বুলি আপোনালোকে ভাবেনে এইখিনি এইখিনি কথা মই মূল মূল কথাকেইটাহে কৈছোঁ দেই আৰু সকলোখিনি হেৰি নকৰোঁ তাৰপিছত লিখিছে বিৰোধী পক্ষই জানে মুখ্যমন্ত্ৰী সলনি হ'লেও চৰকাৰ থাকিব বি জে পি নেতাধীন এন ডি এৰ কিন্তু তৎসত্বেও তেওঁলোকৰ মুখত হাঁহি কিয়নো মুখ্যমন্ত্ৰী আসনখন এৰিব লাগিব হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমত এনেধৰণৰ বাতৰি প্ৰকাশ পাইছে পাইছে যে ৰাজধানী দেলহিলৈ মাতি নি হিমন্ত বিশ্ব শৰ্মাক কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ধমকি দিছিল আৰু এইজনে এই এজন সাংবাদিকৰ কথা কৈছোঁ তেওঁ এনেই কিন্তু হোৱাই নোহোৱাই মুখ্যমন্ত্ৰীক গালি পাৰি থাকে কিন্তু তেওঁ হ'ল দুমুখীয়া তেওঁ বুলিয়ে নহয় আৰু আছে এজন এই অনুপম চক্ৰৱৰ্তী বহুত লোকে ভাবে যে এই দুজন একদম বহুত মুধা ফুটা ব্যক্তি আমুক তামুক তামুক আৰু এজন আছে সেইজন আকৌ কোন জানেনে মই কৈ দিওঁ দিয়ক যি হওক যি নহওক মৃণাল তালুকদাৰ বুলি মই আপোনালোকক কেনেকুৱা লাগে নাজানো মোৰ দুমুখীয়া নিচিনা লাগে গতিকে মই ভাই মোৰ মোৰ খোলা মন মই কৈ দিছোঁ কথাটো এইকেইজনক মই কেতিয়াও বিশ্বাস নকৰোঁ সাপক বিশ্বাস কৰিলেও এইকেইজন সাংবাদিকক মই কেতিয়াও বিশ্বাস নকৰোঁ তাৰপিছত আহি গ'ল এই বাতৰিটো এই বাতৰিটোক লৈ যোৱা চৌবিছ ঘণ্টাই সামাজিক মাধ্যমৰ চৰ্চা চলি আছে এতিয়া মূল প্ৰসংগলৈ আহোঁ সঁচাকৈ হিমন্ত বিশ্ব শৰ্মাক বিজেপি কেন্দ্ৰীয় নেত নেতৃত্বই অপসাৰিত কৰিব নেকি এইখিনিতে বিজেপি আৰু কংগ্ৰেছৰ পাৰ্থক্য বিষয়ে জনা উচিত আমাক এইবিলাকৰ কথাৰ মাজত আকৌ কংগ্ৰেছটোক আমাক কেলে লাগে কোনোতো ধোৱা তুলসী পাত নহয় কংগ্ৰেছ বোলে কংগ্ৰেছ বিজেপি বোলে বিজেপি কোনোতো ধোৱা তুলসী পাত নহয় তাত আকৌ কথাৰ মাজতে আকৌ এই দুমুখীয়াজনে আহি কৈ দিলে বোলে কংগ্ৰেছ দেই আৰু ময়ো কৈ দিওঁ এতিয়া কথাৰ মাজতে এইটো কংগ্ৰেছ ওলালে বুলিয়ে যিহেতু হিমন্ত বিশ্ব শৰ্মাৰ কি হৈছে হেৰি দেলহিত যিখন বৈঠক বিহাৰত যি নেকি তেওঁক মানে নিৰ্বাচনৰ হেৰি দিছে মানে তদাৰক কৰিবলৈ দিছে আৰু তাত গৈ পেলাই তেওঁক কৈ দিলে ৰাহুল গান্ধীৰ কথা আৰু ৰাহুল গান্ধীৰ কথা কোৱাৰ লগে লগে মই কওঁ শুনকচোন ৰাহুল গান্ধীৰ কথা তাত আহিল কিয় মানে এইটো এটা বৰ ৰহস্যজনক কিন্তু যিয়ে নহওক মই এই মুহূৰ্তত কংগ্ৰেছৰ কথাটো বাদ দিছোঁ দিয়াৰ পিছত পিছত মোৰ ওচৰত মানে ছোৱালীকেইজনী মানুহে বৰ ডিষ্টাৰ্ব দি আছে দেই সেইকাৰণে মই হাঁহিটো মাৰি দিছোঁ ক্ষমা কৰিব আৰু কি হৈছে মুখ্যমন্ত্ৰী সলনি কৰা হ'ব বুলি নিৰ্বাচনৰ সময়ত বিজেপিয়ে কোনো ইংগিত দিয়া নাছিল নাছিল কিন্তু নিৰ্বাচনৰ অন্তত সোণোৱালৰ স্থানত মুখ্যমন্ত্ৰীৰ দায়িত্ব দিয়া হ'ল হিমন্ত বিশ্ব শৰ্মাক মানে মই অকণমান কাটি দিছোঁ চমুৱাবলৈ চাইছোঁ মানে দেই তাৰপিছতে আহি গ'ল দেওবাৰে ৰাজধানীৰ নতুন দিল্লীত অমিত শ্বাহক সাক্ষাৎ কৰাৰ কথা মুখ্যমন্ত্ৰীয়ে নিজাববীয়াকৈ ঘোষণা কৰিছিল কিন্তু আমি যিহেতু গম পাইছোঁ যে হেৰি অমিত শ্বাহে কিন্তু হিমন্ত বিশ্ব শৰ্মাক বহুত ধমকি দিছে আৰু ধমকি দিয়া মেইন কাৰণটো হ'ল চাৰ্জশ্বীট দাখিল কৰা যিহেতু জুবিন গাৰ্গৰ ন্যায় ক্ষেত্ৰত আপোনালোকেতো গম পাইছে তেওঁ চাৰ্জশ্বীট দিব কিবা দিব মানে তেওঁ কি কৈছে নিজেই নাজানো আৰু ইয়াৰ ভিতৰতে ক'ব লাগিব হিমন্ত বিশ্ব শৰ্মাক একেবাৰে ভাল কাম কৰা নাই বুলিও আমি ক'লে পাপ হ'ব কিন্তু ভাল কাম কৰিছে ভাল কামৰ মাজত যিমানে ভাল কাম নকৰক কিয় তেওঁ কিছুমান এনেকুৱা কথা কৈ দিব মানুহৰ তাঁৰ ছিগি যায় তাঁৰ ছিগি যায় বুলি একদম মই গাঁৱলীয়া ভাষাত কৈছোঁ মানে মাথা নষ্ট হয় বুলি কয় যে তাকে মানে ইয়াত আৰু তাঁৰ ছিগি যায় বুলি কৈছে মানে মই কৈ দিছোঁ দেই অকণ সলনি হ'ব লাগে নহয় জানো গতিকে তেনেকুৱা ধৰণেই কথা আৰু লাষ্টতে দুমুখীয়া সাংবাদিকজনে আৰু কিছুমান কথা হ'ল এতিয়া এতিয়া প্ৰশ্ন হ'ল হিমন্ত বিশ্ব শৰ্মা আছে ক'ত আমাৰ সেইবিলাক দৰকাৰ নাই ক'ত আছে ক'ত নাই সেইবিলাক আমাৰ দৰকাৰ নাই কিন্তু গম পাইছোঁ যে মোদীৰ ওচৰত অহা যোৱা কৰি আছে প্ৰধানমন্ত্ৰীৰ ওচৰত মোদীয়ে কিন্তু লগ দিয়া নাই আৰু আজি চাৰে পাঁচ বজাৰ সন্ধিয়া তেওঁ লগ দিব মই কৈছোঁৱেই ইয়াৰ আগতে বাৰু বিহাৰ এতিয়া হৈছে খবৰ অনুসৰি মুখ্যমন্ত্ৰী আজিৰ দিনটোত আছে বিহাৰত হিমন্ত বিশ্ব শৰ্মাক বিহাৰৰ নিৰ্বাচনৰ প্ৰচাৰ চলাবলৈ কোৱা হৈছে হয়তো আজি নিশা বিহাৰৰ পৰা মুখ্যমন্ত্ৰী গুৱাহাটীলৈ উভতি আহিব বিজেপি সূত্ৰই দাবী কৰে কোনো ক্ষেত্ৰতে মুখ্যমন্ত্ৰী সলনি কৰাৰ কথা বিজেপিৰ নেতৃত্বত চিন্তা কৰা নাই এটা এই চিন্তা সামাজিক মাধ্যমত সামাজিক মাধ্যম কৰিছে মাত্ৰ কেইজনমান লোকে আৰু এজনকে কয় দুমুখীয়া তেওঁ দেখিলে নহয় তেওঁ নিজেই ক'লে কথাখিনি সলনি হ'ব কিবা হ'ব নিজে ক'লে আৰু তাৰপিছতে কৈ দিলে যে বোলে হেৰি সলনি নহয় কিন্তু ভিতৰ চোৰাত এতিয়া বুলিয়ে নহয় আগৰ পৰাই সাল সলনি কথা চলিয়ে আছে আৰু এতিয়া সাল সলনি হ'ব বুলি সকলোৱে কৈছে গতিকে এইটো এটা বহুত ভাল খবৰ থাকক লাগে বিজেপি চৰকাৰে থাকক কিন্তু হ'ব লাগিব মুখ্যমন্ত্ৰী সলনি আৰু মোৰ অৱশ্যে কি হৈছে জানানে মানে অলপ ডিষ্টাৰ্ব হৈছে এই কাষৰ ফোনটোতে মানে ৰুমটোতে হেৰিটো লাগি আছে ফোন এটা লাগি আছে বেলেগে ফোন চলাই আছে সেইটো কাৰণেও ক'লেও বুজি নাপায় ন গতিকে তেনেকৈ ভিডিঅ'টো মই সামৰিব লাগিব আৰু সদৌ শেষত আপোনালোকক মই ভাল খবৰটো দি দিলোঁ শুনক হিমন্ত বিশ্ব শৰ্মাক সলনি কৰিব পাৰিব মাত্ৰ জুবিন গাৰ্গৰ মৃত্যুৰ কাৰণেই হৈ পৰিব সলনি আৰু এইটো এটা বহুত ভাল কথা যদি সলনি হয় আপোনালোকেও মানে খুব ভাল পাব হয়নে নহয় বাৰু ক'ব দেই আৰু যাৰ যাৰ ভাল লাগে যা যোনে যোনে ভাল পায় সেইসকলে কমেণ্ট কৰিবলৈ নাপাহৰিব গতিকে ময়ো ভিডিঅ'টো আৰু ইমান দীঘল কৰি গৈ নাথাকোঁ ঘৰত আলহী আছে মানে টিকলি দুজনী আছে গতিকে তেহেঁতে বৰ ডিষ্টাৰ্ব কৰি আছে আৰু আপোনালোকক সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই